নমস্কাৰ বন্ধুসকল, কেচিচি ফৰ্মখন কেনেকৈ ফিলআপ কৰিব সেই বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত প্ৰথমে লিখা আছে নেম অফ বেংক। আপোনাৰ যিটো বেংকৰ একাউণ্ট আছে প্ৰথমে সেই বেংকৰ নামটো লিখিব ওপৰত, তাৰপিছত ব্ৰাঞ্চটো লিখিব। এইটো লিখাৰ পিছত আপোনাৰ যিটো এন নম্বৰ অপশ্যন আছে, এন নম্বৰ অপশ্যনটো আপোনাৰ ফিলআপ কৰিব নালাগে, এইটো আপোনাৰ অফিচে ফিলআপ কৰিব। যিটো আপোনাৰ বি নম্বৰ অপশ্যন আছে টাইপ অফ কেচিচি, সেইটোত আপোনাৰ কি কৰিব, যদি আপুনি নতুনকৈ কেচিচি ফৰ্মখন এপ্লাই কেচিচি কাৰ্ডৰ বাবে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ এইটো কাৰ্ডত ক্লিক কৰিব। যদি আপুনি আগতে কৰিছিলে বা আপোনাৰ হাতত কেচিচি কাৰ্ডখন আছে তেতিয়াহ'লে তাৰ যদি লিমিট বঢ়াব বিচাৰে তেতিয়াহ'লে আপুনি এইটোত ক্লিক কৰিব। আৰু যদি আপোনাৰ কাৰ্ডখন ডিএক্টিভেট হৈ আছে, এইটো এক্টিভেট কৰিবৰ কাৰণে আপুনি তিনি নম্বৰ অপশ্যনটো ক্লিক কৰিব। তাৰপিছত আছে আপোনাৰ এমাউণ্ট অফ লোন ৰিকুৱাৰ্ড, আপুনি কিমান টকা লোন বিচাৰে ইয়াত লিখিব। তাৰপিছত আছে আপোনাৰ চি নম্বৰ অপশ্যনটোত আছে আপোনাৰ পাৰ্টিকুলাৰ্ছ অফ দি এপ্লিকেণ্ট, আপোনাৰ যিটো আপোনাৰ নামটো লিখিব ওপৰত, মানে যোনে এপ্লাই কৰিব, যোন এপ্লিকেণ্ট হ'ব তাৰ নামটো হ'ব ওপৰত, আৰু আপোনাৰ যিটো একাউণ্টত আপুনি 2000 টকা পাই আছে সেই একাউণ্টৰ নম্বৰটো ইয়াত লিখিব। তাৰপিছত আছে আপোনাৰ বীমা য়োজনা আছে আপোনাৰ, যদি আপুনি য়োজনা কৰিব বিচাৰে তেতিয়াহ'লে আপুনি যদি আপোনাৰ বছৰত 12 টকাকৈ কাটিব এটা আছে, যদি আপোনাৰ লাগে বা বীমা কৰিব বিচাৰে তেতিয়াহ'লে য়েছ কৰিব, নহ'লে ন কৰিব। আপোনাৰ যোন নম্বৰটো আছে 330 টকা, যদি আপোনাৰ কৰিব বিচাৰে তেতিয়াহ'লে য়েছ কৰিব, নহ'লে ন কৰি দিব। তাৰপিছত আছে আপোনাৰ ডি নম্বৰ অপশ্যনটো আছে আপোনাৰ ডিটেইলছ অফ এক্সিষ্টিং লোনছ ইফ এনি, যদি আপুনি আগতে কেচিচি লোনখন লৈছিলে তাৰ হবিয়াত লিখিব লাগিব, কোনটো বেংকৰ পৰা লৈছিলে, বেংকৰ নামটো লিখিব, ব্ৰাঞ্চৰ নামটো লিখিব, ফেকেলিটি কি আছিলে কেচিচি নেটিএল লিখিব, আৰু আপোনাৰ আউটষ্টেণ্ডিং কিমান আছিলে লিখিব, আৰু আপোনাৰ যদি অভাৰ ডিউ আছিলে তেনেহ'লে লিখিব, আৰু নহ'লে নালাগে। তাৰপিছত আছে আপোনাৰ ই নম্বৰ অপশ্যনটো পাৰ্টিকুলাৰ্ছ অফ টোটেল লেণ্ড হোল্ডিংছ অফ দি এপ্লিকেণ্ট এণ্ড ক্ৰপছ, আপুনি যদি খেতি বাতি কৰিবৰ কাৰণে লোনটো বিচাৰে তেতিয়াহ'লে আপুনি এইটো ই নম্বৰ অপশ্যনটো ফিলআপ কৰিব। ইয়াত লিখা আছে নেম অফ ভিলেজ, আপোনাৰ গাঁওখনৰ নাম লিখিব, আৰু আপোনাৰ ছাৰ্ভে বা খচৰা নম্বৰটো লিখিব, আৰু আপোনাৰ টাইটেলত লিখা আছে আপোনাৰ নিজা মাটি কিমান আছে ইয়াত লিখিব, কেইবিঘা আছে লিখিব, লিজত লোৱা মাটি কেইবিঘা আছে ইয়াত লিখিব, আৰু আপোনাৰ শ্বেয়াৰ ক্ৰপত কিমান আছে লিখিব। তাৰপিছত আছে আপোনাৰ এৰিয়া ইন একৰোজ, আপোনাৰ টোটেল 1 একৰত আপোনাৰ 4 বিঘা মাটি হয়, টোটেল কিমান হয় ইয়াত লিখিব। তাৰপিছত আছে আপোনাৰ নেম অফ ক্ৰপছ টু বি গ্ৰাউণ্ড, আপুনি কাৰিফ ক্ৰপছ, মানে কাৰিফ ক্ৰপছ আৰু ৰবি ক্ৰপছ, এইটো আপোনাৰ ৰবি খেতি আৰু আপোনাৰ কাৰিফ খেতিৰ বাবেহে লোনটো দিয়া হয়, গতিকে আপুনি ইয়াত লিখিব কেইবিঘাকৈ আপুনি কৰিব বিচাৰে, যদি 2 বিঘাকৈ তেতিয়াহ'লে 2 লিখিব, আৰু আপোনাৰ আদাৰ্ছ যদি আছে তেতিয়াহ'লে আদাৰ্ছত লিখি দিব। তাৰপিছত আছে আপোনাৰ এফ নম্বৰ অপশ্যনটো, যদি আপুনি কেচিচি লোনটো ফিচাৰী বা এনিমেল, মানে মৎস্যপালন আৰু পশুপালনৰ কাৰণে ল'ব বিচাৰে তেতিয়াহ'লে আপুনি এফ নম্বৰ অপশ্যনটো ফিলআপ কৰিব। তাৰপিছত আছে আপোনাৰ জি নম্বৰ অপশ্যনটোতো ফিলআপ কৰিব নালাগে। তাৰপিছত আছে আপোনাৰ ছিগনেচাৰ আছে, ইয়াত ছিগনেচাৰ কৰিব। তাৰপিছত আছে আপোনাৰ একনলেজমেণ্ট নম্বৰটো, একনলেজমেণ্টত আপোনাৰ ওপৰৰ নামটো লিখিব, তাৰপিছত আপোনাৰ ফুল এড্ৰেছটো ইয়াত লিখিব, আৰু আপোনাৰ কেচিচি একাউণ্টত কি অপেন কৰিব বিচাৰে ইয়াত লিখিব লাগে। যদি আপুনি খেতি বাতি কৰিব বিচাৰে তেতিয়াহ'লে আপুনি ইয়াত এগ্ৰিকালচাৰ লিখিব, আৰু যদি আপোনাৰ ফিচাৰী হয় তেতিয়াহ'লে ফিচাৰী, আৰু যদি এনিমেল হয় তেতিয়াহ'লে এনিমেল লিখিব। তাৰপিছত আপুনি ডেটটো লিখিব আৰু ছিগনেচাৰ অফ অফিচাৰটো, অফিচাৰ ছিগনেচাৰ কৰিব। আশা কৰিছে যতখিনি বুজি পাইছে। যদি আপুনি এই চেনেলটো নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।